আমি প্রজ্ঞা নর্থ ইস্ট এক্সপো 2021 আমি প্রজ্ঞা সোশ্যাল এন্ড কালচারেল অর্গানাইজেশন পৰা আমি আয়োজন কৰিছোঁ রূপনগর নেটফি হাতত আমি যোৱা 9 তারিখৰ পৰা 9 এপ্ৰিলৰ পৰা আমি আজি 3 দিন হ'ল আমাৰ আৰু আমি 2 দিন আৰু ইয়াতে আছোঁ ইয়াতে থলুৱা সা সামগ্ৰীৰে আমি ইয়াতে আপোনালোকৰ কাৰণে আমি আয়োজন কৰিছোঁ এইখিনি গতিকে আপোনালোকে আহিলে আমি যথেষ্ট মানে কৃতজ্ঞ হ'ম ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ বস্তু ইয়াতে এই বাইদেউ হেৰি খুব খুব ধৰণৰ ইউনিক বস্তু কিছুমান ইয়াতে আহিছে পিঠা লাড়ু গামোচা এইখিনি ইয়াতে সকলো আমাৰ ইয়াতে পাব ইয়াতে আপুনি বিভিন্ন ধৰণৰ আমি নেচাৰেল প্ৰডাক্ট দিয়া হৈছে চন্দন গুড়া আগৰৰ গুড়া তাৰপিছত এইটো পাচ্ছাৱলী বিভিন্ন ধৰণৰ আমি নেচাৰেল প্ৰডাক্ট দি এইটো বেম্বু টিউবত আগৰবাতিটো বনাইছোঁ নমস্কাৰ এই প্ৰডাক্টবোৰ চব হোমমেড হয় এইবিলাক এইটো গুড় হয় এইটো নাৰিকলৰ লাড়ু এইটো নাৰিকল আৰু গুড়েদি বনোৱা হৈছে এইটো আমাৰ অসমীয়া মাহকৰৈ যোনটো আৰু এইটো আমাৰ নাৰিকলৰ পিঠা আৰু এইবিলাক চব ছ'চাইটি আমাৰ এজন ছ'চাইটি আছে তাতে বনোৱাইছে চব হাউচ ৱাইফে বনাইছে এইবিলাক এইখিনি মই বনাইছোঁ আৰ্টখিনি ইয়াত ডিফাৰেণ্ট টাইপছ অফ আৰ্ট আছে কিছুমান আমি পেঞ্চিল আৰ্ট বনাইছোঁ পেঞ্চিল দি বনাইছোঁ কিছুমান একৰেলিক বনাইছোঁ আৰু এইটো মই ফাৰ্ষ্ট টাইম জইন কৰিছোঁ ইয়াতে অপৰচুনিটি পাইছোঁ আৰু ৰেছপঞ্চো ভাল পাইছোঁ মানুহৰ পৰা আহিছে 2 এখন মানুহে কিনিছেও ছ'ল্ড আউটো হৈ গৈছে চ' মই সবকে ৰিকুৱেষ্ট কৰিছোঁ যে আহক চাওক কেনেকুৱা বস্তুটো এটা এক্সপিৰিয়েঞ্চ কৰক চ' বিকজ দিছ ইজ অল এবাউট আৰ্ট এণ্ড কালচাৰ